65 ডিজিটেল ৰাজ্যৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ বাবে এই মুহূৰ্তত ডাঙৰ খবৰ আহি পৰিছে। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক ভাল খবৰ দিলে এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শিক্ষকসকলৰ দৰে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰো হ'ব মিউচুৱেল ট্ৰান্সফাৰ। এই মুহূৰ্তৰহে গুৰুত্বপূৰ্ণ খবৰ জনাই আছো। ৰাজ্যৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ বাবে এই মুহূৰ্তত ডাঙৰ খবৰ। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক ভাল খবৰ দিলে মুখ্যমন্ত্ৰীয়ে। শিক্ষকসকলৰ দৰে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰো হ'ব মিউচুৱেল ট্ৰান্সফাৰ। ইতিমধ্যে এই সন্দৰ্ভত চিন্তা চৰ্চা কৰিছে ৰাজ্য চৰকাৰে আৰু নিজে বিচৰা জিলাখনলৈ ট্ৰান্সফাৰ ল'ব পাৰিব কৰ্মচাৰীয়ে। আৰু দুজন শিক্ষকৰ মাজত পাৰস্পৰিক বুজাবুজিৰে কৰিব পাৰিব আবেদন। শীঘ্ৰে চৰকাৰে ইয়াৰ বাবে মুকলি কৰিব এটা বিশেষ পৰ্টেল। আৰু ফেচবুক লাইভযোগে জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা। ৰাজ্যৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ বাবে এই মুহূৰ্তত ভাল খবৰ আহি পৰিছে। শিক্ষকসকলৰ দৰে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলে মিউচুৱেল ট্ৰান্সফাৰ কৰিব পাৰিব। ইতিমধ্যে এই সন্দৰ্ভত চিন্তা চৰ্চা ৰাজ্য চৰকাৰে আৰম্ভ কৰিছে। নিজে বিচৰা জিলাখনলৈ ট্ৰান্সফাৰ ল'ব পাৰিব। দুজন শিক্ষকৰ মাজত পাৰস্পৰিক বুজাবুজিৰে কৰিব পাৰিব আবেদন। অৰ্থাৎ দুজন কৰ্মচাৰীৰ মাজত যদি পাৰস্পৰিক বুজাবুজি থাকে তেন্তে আবেদন কৰিব পাৰিব। শীঘ্ৰে চৰকাৰে ইয়াৰ বাবে মুকলি কৰিব এটা বিশেষ পৰ্টেল। আৰু ফেচবুক লাইভযোগে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা জনাইছে। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ বাবে এতিয়া ভাল খবৰ আহি পৰিছে। যিদৰে শিক্ষকসকলে মিউচুৱেল ট্ৰান্সফাৰ কৰিব পাৰে ঠিক তেনেদৰে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যিসকল কৰ্মচাৰী আছে প্ৰত্যেকেই এতিয়াৰে পৰা মিউচুৱেল ট্ৰান্সফাৰ কৰিব পাৰিব। পাৰস্পৰিক বুজাবুজি থাকিব লাগিব। আৰু এই সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এতিয়া ফেচবুক লাইভযোগে ঘোষণা কৰিছে। ৰাজ্যৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ বাবে ডাঙৰ খবৰ আহি পৰিছে। নিজে বিচৰা জিলাখনলৈ ট্ৰান্সফাৰ ল'ব পাৰিব কৰ্মচাৰীয়ে। দুজন শিক্ষকৰ মাজত পাৰস্পৰিক বুজাবুজিৰে আবেদন কৰিব পাৰিব। শীঘ্ৰে চৰকাৰে ইয়াৰ বাবে এটা বিশেষ পৰ্টেল মুকলি কৰিছে বুলি জানিব পৰা গৈছে। ফেচবুক লাইভযোগে মুখ্যমন্ত্ৰীগৰাকীয়ে এই ঘোষণা কৰিছে। তেওঁ কি কৈছে শুনাব বিচাৰিছো। চতুৰ্থ বৰ্গৰ সৰ্বশিক্ষা অভিযান বা শিক্ষামন্ত্ৰী থাকোঁতে মই এটা প্ৰচেষ্টা আৰম্ভ কৰিছিলো যে অসমৰ শিক্ষকসকলে নিজৰ ভিতৰতে মিউচুৱেল ট্ৰান্সফাৰ বিচাৰিব পাৰে। অৰ্থাৎ কোনোবাই ডিব্ৰুগড়ৰ পৰা ধুবুৰীত যাব খোজে, কোনোবাই ধুবুৰীৰ পৰা ডিব্ৰুগড়ত আহিব পাৰে যদি দুইজন শিক্ষক সন্মতি প্ৰদান কৰে। আৰু তেনেকুৱা প্ৰচেষ্টাৰ ফলত বহু হাজাৰ শিক্ষকে নিজে বিচৰা জিলাখনলৈ আহিব পাৰিছে আৰু ইজনে সিজনৰ সহায়ক হৈছে। এই ব্যৱস্থাটো আমি তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীৰ ক্ষেত্ৰতো আৰম্ভ কৰিব পাৰোঁ নেকি? শিক্ষকসকলৰ বাবে যি ব্যৱস্থা সফলভাৱে আমি ৰূপায়ণ কৰিব পাৰিছোঁ, সেই ব্যৱস্থাটো আমি তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীসকলৰ বাবেও যদি ৰূপায়ণ কৰিব পাৰোঁ, অসমৰ বহু তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীয়ে চৰকাৰৰ কোনো অসুবিধা নোহোৱাকৈ নিজে বিচৰা জিলাখনলৈ তেওঁলোকে ট্ৰান্সফাৰ ল'ব পাৰিব। ধৰি ল'লো শিলচৰৰ এজন চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে তেজপুৰত কাম কৰি আছে, দৰং, তেজপুৰ বা বিশ্বনাথ চাৰিআলিৰ কোনোবা এজন কৰ্মচাৰীয়ে শিলচৰত কাম কৰি আছে। এতিয়া দুইজনে যদি কথা পাতি এটা মিউচুৱেল ট্ৰান্সফাৰৰ আমাক আবেদন কৰে পাৰস্পৰিক বদলিৰ, আমি তাত কৰি দিলে চৰকাৰৰ কোনো অসুবিধা নহয়। কিন্তু এই ব্যৱস্থা শিক্ষকৰ ক্ষেত্ৰত আছিলে, তৃতীয় আৰু চতুৰ্থ বৰ্গৰ শ্ৰেণীৰ কৰ্মচাৰীৰ ক্ষেত্ৰত নাছিলে। কেনেকে কৰিব পাৰোঁ মই তাক ভাবি আছো। তাৰ বাবে এটা পৰ্টেল লাগিব, আবেদনৰ প্ৰক্ৰিয়া লাগিব, সময়সীমা লাগিব, ইজনে সিজনৰ লগত কথা পতাৰ সুবিধা দিব লাগিব। কিন্তু তথাপিতো এই ব্যৱস্থাটো মই কৰাৰ বাবে চেষ্টা কৰি আছো, চিন্তা কৰি আছো, নিশ্চয় সফল হ'ব পাৰিম। সৰ্বশিক্ষা অভিযান বা শিক্ষামন্ত্ৰী থাকোঁতে মই এটা প্ৰচেষ্টা আৰম্ভ কৰিছিলোঁ যে অসমৰ শিক্ষকসকলে নিজৰ ভিতৰতে
মিউচুয়েল ট্রান্সফার বিচারিব পারে। অর্থাৎ কোনোবাই ডিব্রুগড়ৰ পৰা ধুবুৰীত যাব খোজে, কোনোবাই ধুবুৰীৰ পৰা ডিব্রুগড়ত আহিব পারে, যদি দুইজন শিক্ষক সন্মতি প্রদান করে। আর তেনেকুৱা প্রচেষ্টার ফলত বহু হাজার শিক্ষকে নিজে বিচরা জিলাখনলৈ আহিব পাৰিছে আৰু ইজনে সিজনৰ সহায়ক হৈছে। এই ব্যবস্থাটো আমি তৃতীয় আৰু চতুর্থ শ্রেণীর কর্মচারীর ক্ষেত্রতো আরম্ভ কৰিব পাৰো নেকি? শিক্ষক সকলৰ বাবে যি ব্যবস্থা সফলভাৱে আমি ৰূপায়ণ কৰিব পাৰিছো, সেই ব্যবস্থাটো আমি তৃতীয় আৰু চতুর্থ শ্রেণীর কর্মচারী সকলৰ বাবেও যদি ৰূপায়ণ কৰিব পাৰো, অসমৰ বহু তৃতীয় আৰু চতুর্থ শ্রেণীর কর্মচারীয়ে সরকারৰ কোনো অসুবিধা নোহোৱাকৈ নিজে বিচৰা জিলাখনলৈ তেওঁলোকে ট্রান্সফার লব পাৰিব। ধৰি ললো শিলচৰৰ এজন চতুর্থ বর্গৰ কর্মচারীয়ে তেজপুৰত কাম কৰি আছে, দৰং, তেজপুৰ বা বিশ্বনাথ চাৰিআলিৰ কোনোবা এজন কর্মচারীয়ে শিলচৰত কাম কৰি আছে। এটা দুইজনে যদি কথা পাতি এটা মিউচুয়েল ট্রান্সফারৰ আমাক আবেদন কৰে পারস্পরিক বদলি, আমি তাত কৰি দিলে চৰকাৰৰ কোনো অসুবিধা নহয়। কিন্তু এই ব্যবস্থা শিক্ষকৰ ক্ষেত্ৰত আছিলে, তৃতীয় আৰু চতুর্থ বৰ্গৰ শ্ৰেণীৰ কৰ্মচাৰীৰ ক্ষেত্ৰত নাছিলে। কেনেকে কৰিব পাৰো মই তাক ভাবি আছো, তাৰ বাবে এটা পোর্টেল লাগিব, আবেদনৰ প্ৰক্ৰিয়া লাগিব, সময়সীমা লাগিব, ইজনে সিজনৰ লগত কথা পতাৰ সুবিধা দিব লাগিব। কিন্তু তথাপিতো এই ব্যৱস্থাটো মই কৰাৰ বাবে চেষ্টা কৰি আছো, চিন্তা কৰি আছো, নিশ্চয় সফল হ'ব। এই আছিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার ঘোষণা ফেসবুক লাইভ যোগে। তেওঁ ঘোষণা কৰিছে তৃতীয় আৰু চতুর্থ বর্গৰ কর্মচারীসকলৰ বাবে তেওঁলোকে এটা চিন্তা চর্চা কৰিছে। যিদৰে শিক্ষকসকলে পারস্পরিক বুজাবুজি থাকিলে, ইজনে বুজাবুজি যদি থাকে তেন্তে আবেদন কৰিব পাৰে, ঠিক তেনেদৰে নিজে বিচৰা জিলাখনলৈ ট্রান্সফার লব পাৰিব এতিয়াৰে পৰা তৃতীয় আৰু চতুর্থ বর্গৰ কর্মচারী। মিউচুয়েল যদি ট্রান্সফার যি যেনেদৰে আচলতে শিক্ষকসকলে লয়, ঠিক তেনেদৰে তৃতীয় আৰু চতুর্থ বর্গৰ কর্মচারীসকলেও এতিয়াৰে পৰা মিউচুয়েল ট্রান্সফার লব পাৰিব। এই সন্দৰ্ভত ৰাজ্য চৰকাৰে চিন্তা চৰ্চা কৰি আছে। দুজন শিক্ষকৰ মাজত পাৰস্পৰিক বুজাবুজিৰে আবেদন কৰিব পাৰে, ঠিক তেনেদৰে তৃতীয় আৰু চতুর্থ বর্গৰ কর্মচারীও বুজাবুজিৰে এতিয়া আবেদন কৰিব পাৰিব। শীঘ্ৰে চৰকাৰে ইয়াৰ বাবে মুকলি কৰিব এটা বিশেষ পৰ্টেল, এই কথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে কৈছে। গতিকে পুনৰবাৰ সেই মন্তব্য, সেই ঘোষণা শুনাব বিচাৰিছো, তেওঁ কি কৈছিলে। সৰ্বশিক্ষা অভিযান বা শিক্ষামন্ত্ৰী